কবিতাৰ শিৰোনাম হেৰ' কৃষক। কবি বিষ্ণুপ্ৰসাদ ৰাভা। হেৰ' কৃষক, প্ৰথম বিপ্লৱী বীৰ, প্ৰকৃতিৰ বক্ষ বিদাৰক। ধৰণীৰ বুকু ফালি নাঙলৰ ফাল তুলি পোনে পোনে তই লখিমীক লভিছিলি। আজিনো লখিমী ক'ত, ক'ত হেৰুৱালি? লোকৰ ফাঁকিত পৰি হলি শোষণৰ দাস মজুৰ শ্ৰমিক। ধিক ধিক জীৱনত ধিক। হেৰ' নীলাজ, মুকুতিৰ সেনা সাজে সাজে আজি সাজ। বল বল আগবাঢ়ি, কৰিব লাগিব আজি লখিমী উদ্ধাৰ। হেৰ' কুমাৰ, মাটিৰ শিলৰ তই আদি শিল্পী পুৰণি ধৰাৰ। বল বল আগবাঢ়ি, গুচি আহ তাক এৰি, পঢ়িব লাগিব তই নতুন জীৱন। ঘূৰাই নতুন চাক, কৰি নৱ নবীন সৃজন। তামহাৰী তামহাৰী, তাম্ৰযুগ সভ্যতাৰ আদি সৃষ্টকাৰী। তয়ো আহ সাজি পাৰি, নাথাকিবি পিছ পৰি। সজিব লাগিব এই নতুন সৃজন, হব নৱ যুগ পৰিৱৰ্তন। হেৰ' কঁহাৰ, তয়ো আদি যুগ সৃষ্টিকাৰ। সৰ্বহাৰা হৈ আজি কিয় তই কৰ হাহাকাৰ। তয়ো আহ হেৰ' জুহাল সাপৰ এৰি, ক্ষণতা হাতুৰি পৰি গৰি। ৰূপোৱাল সোণোৱাল নাথাকি শালত পৰি, বল বল আগুৱাই বল। তহঁতৰ সুপ্ত মহান শকতি লুপ্ত জগাবৰ হ'ল, আজি জগাবৰ হ'ল। দেহা তোল, তয়ো দেহা তোল। হেৰ' কুমাৰ, বিদ্ৰোহী বিপ্লৱী যুগান্তৰৰ মথ সৃষ্টি কৰ। মহতি সভ্যতা তোৰে দান। আহ আহ বল বল হৈ আগুৱান। এৰি তোৰ শালৰ নিয়াৰী, বলি তোৰ হাতিয়াৰ ধৰি, ফালি ঘোপ মৰা অন্ধকাৰ। জগতৰ নৱ নৱ যুগ সভ্যতাৰ মহা মহা স্ৰষ্টা সৃষ্টিকাৰ। ধন্যবাদ।